কুকুৰ সপোন। মা, আজি মই সপোন দেখিলো মা। জকমকীয়া সপোন এটা মা। বেলি সপোনত অহা দেখিছো মা। সঁচাকৈয়ে মা। দেউতা বহা চকীখনত মই বহি বহি চাই আছিলো। খিৰিকীয়েদি ৰঙা বেলিটোলে। গধূলি মা, বেলিটো যে ইমান ৰঙা পৰে। গাৰ পৰা তাৰ সোণ সৰে, ৰূপ সৰে, বালিচন্দা সৰে, বৰষুণৰ দৰে ঝৰঝৰ কৰে। গাৰ পৰা তাৰ জিলিক জালাক বহুত পোহৰ সৰে। চাই থাকোঁতেই দেখা বেলিটো তললে সোমাই গ'ল। ঘৰটো আন্ধাৰ হ'ল। জোনো নোলাল, তৰাও নোলাল, আকাশতে বেলিও নুমাল। মা, তই জ্বলোৱা মমবাতিটোও নুমাই থাকিল। জ্বলি জ্বলি গলি গলি ঢুকাল পুৰি পুৰি। আন্ধাৰত মই ৰৈ থাকোঁতেই দেখিলো দেখোন পুৱা বেলিটো আকৌ আহিল ঘূৰি। বেলিটো আহিল আমাৰ ঘৰৰ খিৰিকী মুখলৈ। তাক দেখি মই একেলৰে গলো আঁতৰলৈ। বেলিটো সোমাল খিৰিকীয়েদি। দেউতা বহা চকীখনত বহি দেউতাৰ সৌ কবিতা বহীত খচ খচকৈ বহুত কৰিলে চহী। দেউতাৰ সৌ কবিতাবিলাক মেলি মেলি চালে। তাৰে এটা গান উলিয়াই গুণগুণকৈ আপুনিয়েই গালে। মা, তাৰ পিছত মোলে চাই মোক মাতিলে মূৰ দুপিয়াই। মই ক'লো নাযাওঁ। কিয় বুলি মোক সুধিলত মই ক'লো মই তোক যে চিনি নাপাওঁ। আৰু ক'লো দেউতাৰ আগত কৈ দিম ৰবি। দেউতাৰ বহীত অঁকা বুলি তেতিয়া মজা পাবি। মা, তেতিয়া সি হাঁহিলে মিচিকিয়াই। হাঁহি মাৰোতে ধুনীয়া ধুনীয়া ফুল জাৰি ওলায়। কৰবাৰ পৰা সোণৰ থালত আৰু ৰূপৰ এখন পদুম পাতত ৭ বৰণৰ বহুত মিঠাই দিলে উলিয়াই। ৰঙা মিঠাই, নীলা মিঠাই, সন্দেশ হালধীয়া। মিঠাই দেখি গলো কাষলৈ। সি চুমা খাই মোৰ কপালত তুলি ললে মা তাৰ কোলালৈ। তেতিয়া মিঠাই খালো, তাক খুব ভাল পালো। সি ক'লে মোক দেউতাক কবি কেলে আহিছিল ৰবি। আৰু তয়ো শুন ভালকৈ পঢ়ি মহাবিজ্ঞানী হবি। এনেতে কুকুৰাই মাতিলে যেতিয়া সি ঘপৰাই উঠিলে তেতিয়া। মোক মা নমাই থৈ চুমা এটা খাই উৰা মাৰি গ'ল পূবৰ পিনেদি ওলাবলৈ। হয়নে নহয় মা? সেইটো আকাশত ওলাই আছে সি। সেইটো চা